নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে ডি আৰ বিজেছ নিউৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ, লগতে হোলীৰ শুভেচ্ছা জনাইছোঁ। আৰু আজি আপোনালোকৰ ওচৰলৈ এটা মই ৰেচিপি আগবঢ়াইছোঁ হোলীৰ উপলক্ষে। এতিয়া মই এটা বিট পিহনাত পিহি লৈছোঁ, গাজৰ মৰাৰ দৰে মই এনেকৈ মাৰি লৈছোঁ। এতিয়া মই চাহ বকা চাকনিখনত পিহনাত মৰা বিটখিনি দি দিছোঁ। দি লৈ এইখিনি মই অলপ চেকি ল'ম, ইয়াৰ ৰসটো উলিয়াই ল'ম। এতিয়া অলপ পানী দি দিছোঁ, মই পানী দি এইখিনি ভালদৰে চেকি ল'ম। ইয়াত পানী অকণো থাকিবলৈ নিদিম, মই ভালদৰে চেকি ল'ব লাগে। এতিয়া এখন কাঁহীত মই এইখিনি ভালকৈ চেপি উলিয়াই দিছোঁ, পূৰা শুকান হৈ গ'ল এইখিনি। এতিয়া এখন চাফা কেৰাহীত মই নাৰিকলৰ গুড়ি লৈছোঁ। বজাৰত কিনিবলৈ পোৱা শুকান নাৰিকলৰ গুড়িটো লৈছোঁ মই, আপোনালোকে কেঁচা নাৰিকলৰ গুড়ি ল'লেও হ'ব। এতিয়া নাৰিকলখিনি যিমান লৈছোঁ আপোনালোকে যিমান ল'ব তাৰ সমান পৰিমাণতে মই চেনি লৈছোঁ। চেনিখিনি মই মিক্সিত মাৰি লৈছোঁ, প্ৰায় সমানেই লৈছোঁ। এতিয়া এইখিনি হাতেৰে প্ৰথমতে মই মিলাই লৈছোঁ। যদি কেঁচা নাৰিকল লয় আপোনালোকে নাৰিকলখিনি অকণমান ভাজি ল'ব পাৰে, কিয়নো এইখিনি শুকান নাৰিকল হয়। সেইকাৰণে মই এইখিনি প্ৰথমতে চেনিৰ লগত মিলাই লৈছোঁ। এতিয়া কমকৈ গেছত জুইটো কম মাৰি লৈছোঁ, লৈ মই কেৰাহীখন পাতি দি এইখিনি লৰাই থাকিম। চেনিখিনি গল খুৱাই যেতিয়ালৈকে আঠা আঠা নহয় তেতিয়ালৈকে মই এইখিনি লৰাই থাকিম। এনেই এইটো বনাবলৈ ৰেচিপিটো বেছি সময় নালাগে, খুব কম সময়তে হয়। এতিয়া অকণমান মই গাখীৰ দি দিছোঁ, গাখীৰৰ সলনি আপোনালোকে পানীও দিব পাৰে, যাতে চেনিখিনি আঠা আঠাটো ভাঠা ভাৱটো আহে, সেইটো কাৰণে মই গাখীৰ দিছোঁ। চাব আপোনালোকে যিমানটো জোখত আঠা হয় সিমানখিনিয়ে দিব। ভালকৈ মই মিলাই দিছোঁ। এতিয়া অলপ অলপ চেনিখিনি গলিছে, আঠা আঠাটো হৈছে, আৰু অলপ আঠা হোৱালে মই এইখিনি ৰ'ব লাগিব। এতিয়া মই ইলাচি গুড়ি অলপ দি দিছোঁ। এইখিনিতে মই ভালকৈ মিলাই লৈ আৰু অলপ সময় ভাজিম। আঠা হৈছে অলপ, এতিয়া হৈ গৈছে এইখিনি ধুনীয়াকৈ চেনিখিনিৰ লাগি আঠা হৈ গৈছে। এতিয়া মই গেছৰ পৰা এইখিনি নমাই অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। এতিয়া আগতে পিহনাত মাৰি থোৱা বিটখিনি মই ইয়াত দি দিছোঁ। সেইখিনি মই হেতাখনেৰে ভালদৰে মিলাই দিছোঁ। বিটৰ ৰংটো যদিও চেপি দিছিলোঁ ৰসটো, তথাপিও নাৰিকলখিনি অলপ ৰংটো উঠিছে, গুলপীয়া নিচিনা হৈছে, দেখি খুব ভাল লাগে এনেকুৱা, কিয়নো ৰঙৰ উৎসৱ হয়, গতিকে অকণমান ৰং দি দিছোঁ মই ৰেচিপিটোত, নেচাৰেল ৰং দিছোঁ। এতিয়া এইখিনি মই হাতেৰে লস্কৰা বনোৱা নিচিনাকৈ হাতেৰে অলপ মঠিয়াই লৈছোঁ। এতিয়া এটা হাঁচত মই এইখিনি হাত হেঁচি হেঁচি দিম। এইটো বনাবলৈ খুব সহজ, সোনকালে হয়। এতিয়া এখন চামুচেৰে এৰুৱাই দিছোঁ, এয়া ধুনীয়াকৈ চিন বহি গৈছে। এতিয়া বাকী থকাখিনিও এইদৰে মই হাঁচত এনেকৈ বনাই ল'ম। একেবাৰে সহজ ৰেচিপি এইটো, খুব কম বস্তুৰে বনাইছোঁ। আপোনালোকে বিটৰ সলনি গাজৰো দিব পাৰে, তেতিয়াও খাবলৈ ভাল লাগে, দেখিবলৈও ভাল লাগে। এয়া আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব, লগতে কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।